নমস্কাৰ, মোৰ চেনেলটিলৈ সকলোকে স্বাগতম। আজি মই সহজে কেইটামান ঘৰুৱা বস্তুৰে কাহ চৰ্দি ভাল হোৱা এটি দৰৱ বনাবলৈ ওলাইছোঁ। কাৰণে আমাক লাগিব কেইটামান তুলসী পাত, মৌ 2 চামুচমান, মৌ, লং কেইটিমান, আদা এটুকুৰ, দালচিনি অকণমান, জালুক 40-50টামান ল'লেই হ'ব। তুলসী পাতবোৰ ভালদৰে ধুই এখন প্লেটত মই শুকুৱাই লৈছোঁ। এই উপকৰণখিনিৰে আমি এটি দৰৱ বনাব পাৰিম। এতিয়া আমি জুইটো জ্বলাই ল'লোঁ গেছত। তাতে এখন টাৱাত আমি এই বস্তুখিনি অলপমান গৰম কৰি ল'ব লাগিব। টাৱাখন গৰম হৈছে। এতিয়া প্ৰথমতে মই দিলে ইয়াৰ লং প্ৰায় 20-30টামান হ'ব। জালুকৰ আধা লাগিব লং। মই দালচেনিখিনি দি লৈছোঁ। এয়া জালুক ল'লোঁ প্ৰায় 40-50টামান। এতিয়া আমি অলপ গৰম অহালৈ লৰাই থাকিব লাগিব। প্ৰায় হৈছে গৰম। এখন প্লেটত মই এইবোৰ লাহেকৈ নমাই থৈ দিম। ইয়াৰ পিছত একেখন কেৰাহী বা মই টাৱা এখনো লৈছোঁ। একেখন টাৱাতে মই তুলসী পাতবোৰ অলপ গৰম কৰি লওঁ। এনেদৰে তুলসী পাতবোৰ অলপ সময় লৰাই থাকিলে এটা সময় তুলসী পাতবোৰ মৰমৰীয়া হৈ যাব। আপুনি হাতেৰে চুই চালে গম পাব আপোনালোকে। তুলসী পাতবোৰ প্ৰায় হৈছে। এটা তুলসী পাত মই হাতেৰে চালোঁ, এয়া হাততে গুৰি হৈ গৈছে। এনেকুৱা সময়তে নমাই দিলে হ'ব। আটাইখিনি বস্তু মিক্সিত আমি গুৰি কৰি ল'লোঁ। খুব সুন্দৰভাৱে মিহি হৈ গৈছে। এটা বাতিত উলিয়াই ল'লোঁ। দালচেনি কেতিয়াবা ৰৈ যায়, সেইবোৰ অকণমান উলিয়াই দিলে ভাল হ'ব সৰু ল'ৰা ছোৱালী খাবৰ বাবে। এতিয়া এখন আমি ৰুকনিত অলপ আদা মিহি কৰি ল'লোঁ। এই বস্তুখিনিৰ ওপৰতে এইদৰে আমি আদা এটুকুৰ লৈছিলোঁ। এই আদা টুকুৰ গোটেই বস্তুখিনিৰ ওপৰত আমি ঘঁহি ল'লোঁ। এতিয়া এই সংমিশ্ৰণটোৰ ওপৰত আমি ডাঙৰ চামুচেৰে প্ৰায় 3 চামুচ মৌ দি দিম। এয়া মই 3 চামুচ মৌ দিলোঁ। এতিয়া লাহেকৈ এই মিশ্ৰণটো লৰাই ল'ম। মিশ্ৰণটো চাওকচোন কিমান ধুনীয়া হৈছে, খাবলৈ বহুত ভাল। আৰু এই দৰৱটি অতি সহজে কাহ চৰ্দিবোৰ ভাল হোৱা দেখা যায়। মই এইবোৰ মোৰ শিশুটিক ঘৰতে বনাই খুৱাওঁ। আপোনালোকেও ভাল পাব। আজি ভিডিঅ'টো চাই কেনেকুৱা লাগিল প্লিজ কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি প্লিজ ছাবস্ক্ৰাইব কৰি দিব।